সন্ধিয়াৰ দ্ৰুত সংবাদ মই কৃপাঞ্চল প্ৰাচবংশী মহাৰাষ্ট্ৰত মাৰাঠী আন্দোলনে ক্ৰমাৎ লৈছে ভয়াবহ ৰূপ মাৰাঠী সংৰক্ষণক লৈ ইজনৰ পিছত কিজন বিধায়কৰ বাসগৃহত কৰা হৈছে অগ্নিসংযোগ কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা একাংশ লোকে সোমবাৰে এনচিপিৰ বিধায়ক প্ৰকাশ সোলাংকাৰ বাসগৃহত আক্ৰমণ কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিৰ সমন দিল্লীৰ খুৰা কেলেংকাৰী সন্দৰ্ভত সোধা-পোছাৰ বাবে দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক সমন ইডিৰ 2 নৱেম্বৰত ইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব কেজৰিৱাল দিল্লীৰ খুৰা কেলেংকাৰীত 16 এপ্ৰিলত CBI এ সোধা-পোছা কৰিছিল কেজৰিৱালক সোমবাৰে উচ্চতম ন্যায়ালয়ে মনীষ সিচোদিয়াৰ জামিন আবেদন অগ্ৰাহ্য কৰাৰ পিছতে ৰহস্যজনকভাৱে অৰবিন্দ কেজৰিৱালক সমন জাৰি কৰিছে ED মহানগৰীত পুনৰ কিশোৰীৰ ৰহস্যজনক মৃত্যু আদাবাৰীত উদ্ধাৰ দশম শ্ৰেণীৰ ছাত্ৰীৰ মৃতদেহ অট্টালিকাৰ পৰা পৰি মৃত্যু হৈছে দশম শ্ৰেণীৰ ছাত্ৰীৰ সপ্তম মহলাৰ পৰা ৰহস্যজনকভাৱে মৃত্যু হৈছে পৰি ছাত্ৰীগৰাকীৰ আদাবাৰীৰ গোকুল নিবাসত ভয়ংকৰ এই ঘটনা বৰঝাৰৰ কেন্দ্ৰীয় বিদ্যালয়ত অধ্যয়নৰত আছিল ছাত্ৰীগৰাকী অট্টালিকাৰ সপ্তম মহলাৰ পৰা কেনেকৈ পৰিল সেই সম্পৰ্কত ৰহস্যৰ গোন্ধ পাইছে মহানগৰ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আনফালে ছাত্ৰীগৰাকীৰ মৃত্যুৰ পিছতে মহানগৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ছাত্ৰীগৰাকীৰ মৃত্যু দুৰ্ঘটনা নে আত্মহত্যা সেই সম্পৰ্কত সকলো দিশ চোৱাচিতা কৰা হৈছে পৰীক্ষা কৰা হৈছে চিচিটিভি ভিজুৱেলছ আলফা স্বাধীনৰ বিৰুদ্ধে পুনৰ সৰব হৈছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং আমাৰ লোৰা সোৱালিবোৰ আলফালৈ যাব নালাগে আৰক্ষীৰ হাতত থকা তথ্য অনুসৰি প্ৰায় 41 গৰাকী লোকক আলফাই মৃত্যুদণ্ড দিছে যিসকলক মৃত্যুদণ্ড দিছে তেওঁলোকক খিলঞ্জীয়া আমদাদুল হত্যাকাণ্ডৰ ক্লু বিচাৰি দিগবিদিশ হেৰুৱাইছে চানমাৰী আৰক্ষীয়ে আমদাদুলৰ মোবাইল লোকেশ্যন ট্ৰেছ কৰি শিৱসাগৰত এজনক আটক কৰা হৈছে এই পৰ্যন্ত 5জনক আটক কৰি আৰক্ষীৰ তদন্ত অব্যাহত আছে এতিয়াও ৰহস্য ভেদ কৰিব পৰা নাই আমদাদুল হত্যাকাণ্ডৰ কিন্নৰ ৰূপী আমদাদুল হত্যাকাণ্ডত আৰু এজনক আটক শিৱসাগৰত এজন যুৱকক আটক কৰিছে আৰক্ষীয়ে ধৃত যুৱকজন বিলাসীপাৰাৰ হামিদুল ইছলাম হামিদুলৰ পৰা জব্দ কৰা হৈছে এটা মোবাইল শিৱসাগৰৰ ভাড়াঘৰৰ পৰা হামিদুলক আটক আনফালে ধৃত হামিদুলক আৰক্ষীৰ মাৰাথন জেৰা শিৱসাগৰত ধৰা পৰিছিল আমদাদুলৰ মোবাইল লোকেশ্যন নিশাই গুৱাহাটীলৈ অনা হৈছে হামিদুলক এই পৰ্যন্ত মুঠ 5জনক আটক কৰি তদন্ত অব্যাহত আমদাদুল ইছলামৰ হত্যাকাণ্ডত এই পৰ্যন্ত 5 কিন্নৰক আটক কৰা হৈছে আমদাদুলৰ হত্যাকাণ্ডত 3 কিন্নৰ জড়িত থকা বুলি অভিযোগ কৰিছিল মাতৃয়ে ৰজি মহিমা আৰু ৰাধাৰ নাম লৈছিল মাতৃয়ে মাতৃৰ অভিযোগৰ ভিত্তিত আৰক্ষী আটক কৰিছিল তিনিওকে আজি সোণাৰীত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ল প্ৰাক্তন মন্ত্ৰী শৰৎ বৰকটকীৰ শেষকৃত্য গুৱাহাটীৰ পৰা সোণাৰীলৈ নিয়াৰ সময়ত প্ৰান্তে প্ৰান্তে শ্ৰদ্ধাঞ্জলি ৰাজ্যৰ ৰাজনীতিত শোকৰ ছাঁ 5বাৰকৈ সোণাৰী সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছিল শৰৎ বৰকটকী সোমবাৰে নিশা সোণাৰীৰ বাসগৃহত নাচৰতে উপস্থিত হয় শৰৎ বৰকটকী ইয়াৰ পিছতে শোকাকুল পৰিৱেশৰ সৃষ্টি হয় ঘৰখনত বিভিন্নজনে ঘৰত উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে মঙলবাৰে পুৱা দলবাগান উচ্চতৰ মাধ্যমিক বিদ্যালয়ত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা আজি লৌহ মানৱ বল্লভ ভাই পেটেলৰ জয়ন্তী গুজৰাটত কেন্দ্ৰীয়ভাৱে উদযাপন হৈছে ৰাষ্ট্ৰীয় একতা দিৱস গুজৰাটত থকা ষ্টেচু অৱ ইউনিটিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিভিন্ন কলা কৌশল প্ৰদৰ্শন কৰা হৈছে এই অনুষ্ঠানত গুৰুতৰ কোভিড আক্ৰান্তসকলক সতৰ্কবাণী কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীৰ কঠোৰ পৰিশ্ৰম পৰিহাৰ কৰি ব্যায়াম কৰাৰ আহ্বান ICMRৰ গৱেষণাত পোহৰলৈ আহিছে এইটো তথ্য গুৰুতৰ কোভিড আক্ৰান্তসকলক সন্মুখীন হৈছে হাৰ্ট এটেকৰ কেনেকৈ সংঘটিত হৈছিল অন্ধ্ৰপ্ৰদেশৰ ৰেল দুৰ্ঘটনা পোহৰলৈ আহিছে অন্ধ্ৰপ্ৰদেশ ৰেল দুৰ্ঘটনাৰ কাৰণ বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেলৰ পাইলটৰ ভুলৰ বাবে দুৰ্ঘটনা হৈছিল ৰেলৱেৰ সংকেত নামানি গতি কৰিছিল ৰেলখনে ৰেল দুৰ্ঘটনাৰ বাবে দায়ী কৰা হৈছে ৰেলখনৰ 2 লোক পাইলট আৰু কো লোক পাইলটে লক্ষ্য কৰা নাছিল সংকেতৰ অতিৰিক্ত নিৰ্দেশনা পৰৱৰ্তী সময়ত ভংগ কৰিছিল ৰেলৱেৰ স্বয়ংক্ৰিয় সংকেত অন্ধ্ৰপ্ৰদেশৰ ৰেল দুৰ্ঘটনাৰ কাৰণ আছিল সংকেত উলংঘন যাৰ ফলত 5 ফালৰ পৰা খুন্দা মাৰিছিল পালাসা এক্সপ্ৰেছত প্ৰাথমিক তদন্তত প্ৰকাশ পাইছে এই তথ্য একেটা ৰেল লাইনতে আছিল দুইখন ৰেল পালাসা এক্সপ্ৰেছে সংকেত মানি আগবাঢ়িছিল নিয়ন্ত্ৰিত বেগত ৰঙা লাইটৰ সংকেত বন্ধ হোৱাৰ পাছত যাত্ৰা কৰিছিল পালাসা এক্সপ্ৰেছে 10 কিলোমিটাৰ প্ৰতি ঘণ্টাত গতি কৰিছিল পালাসা এক্সপ্ৰেছে 2 মিনিটৰ পাছতে 5 ফালৰ পৰা খুন্দা মাৰিছিল আনখন ৰেলে দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হৈছে দুটা ইঞ্জিন সহ মুঠ 6টা দবা ৰেল দুৰ্ঘটনাত বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেলৰ লোক পাইলটৰ মৃত্যু হৈছে অন্ধ্ৰপ্ৰদেশ ৰেল দুৰ্ঘটনাত মৃত্যুৰ সংখ্যা 14জনলৈ বৃদ্ধি পাইছে দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হৈছে দুটা ইঞ্জিন সহ মুঠ 6টা দবা এটা সক্ৰিয় আৰু এটা নিষ্ক্ৰিয় ইঞ্জিনো ক্ষতিগ্ৰস্ত হৈছে অসম চৰকাৰৰ উদ্যোগত লতাকিল খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে ৰাষ্ট্ৰীয় একতা দিৱস অসম আৰক্ষীৰ বিশেষ আয়োজনে ইয়াত আৰক্ষীৰ 6টাকৈ প্লাটুনে অংশগ্ৰহণ কৰিছে পেৰেডত অনুষ্ঠানত উপস্থিত থাকে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং চেঞ্চুৰী মৰাৰ দিশে পিয়াজ শতকৰ দিশে আগবাঢ়িছে প্ৰতি কিলো পিঁয়াজৰ দাম এসপ্তাহৰ ভিতৰতে দুগুণৰো অধিক দাম বৃদ্ধি পাইছে পিঁয়াজৰ যাৰ ফলত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সৰ্বসাধাৰণৰ মাজত ঢেকিয়াজুলিত পেঁয়াজের দাম খুচরা প্রতি কেজি 8 টাকা। 15 দিন পূর্বে 40 টাকা কেজি বিক্রি হওয়ার পেঁয়াজ এতিয়া হঠাৎ আকাশলংঘী হয়েছে। ঢেকিয়াজুলির বাজারত পেঁয়াজের প্রতি কেজিত 80 টাকা হওয়াত হ্রাস পাইছে পেঁয়াজ বিক্রি, ফলত লোকসানের সন্মুখীন হয়েছে ক্ষুদ্র ব্যবসায়ী। শুৱালকুছিত সংঘটিত হয়েছে জঘন্য ঘটনা। 11 বছরীয়া কিশোরীর ধর্ষণের অভিযোগ। সমনীয়ার খোঁজা ফুরিবলৈ গৈছিল কিশোরীগৰাকী পথৰ পৰা টানি নি নির্জন ঠাইত ধর্ষণ করে ভিডিও করা হয়েছিল। শান্তনু কলিতা নামৰ যুৱকজনৰ বিৰুদ্ধে ধর্ষণের অভিযোগ। রঙিয়ার মরানজানত 3 গভাইত চোরক উত্তম মাধ্যম খুদুয়া হয়েছে। রাইজের উপস্থিতিত রাজহুয়া শাস্তি প্রদান করা হয়েছে 3 চোরক। চারিওফালের পৰা ঘেরি ধরে 3 চোরক কৰায়ত্ব করেছে রাইজে। তারপিছত চোরের উপর চলিছে চর ভুকু গড়। নিশা সোনাপুৰত জব্দ হয়েছে 2খনকৈ অবৈধ গু ভর্তি বাহন। নাজিরাঘাট আর কমলাজারির পথত জব্দ হয়েছে গু ভর্তি বাহন। বাহনকেইখনৰ পৰা উদ্ধার করা হয়েছে 25টা চোৰাং গৰু। অৱশ্যে আৰক্ষীৰ অভিযানৰ ৰমান পাই পলায়ন কৰিছে গৰু অপহৰণকাৰী। এটা দশক পার হয়ে যাওয়ার পিছতো সম্পূর্ণ নহল রঙিয়ার এখন বিদ্যালয়ের শ্রেণীকোঠা নির্মাণ। রঙিয়ার বড়িকুক আঞ্চলিক হাইস্কুল শ্রেণীকোঠা নির্মাণের বেমাজালের অভিযোগ। 12 বছর পূর্বে শ্রেণীকোঠা নির্মাণের বাবে 5 লাখ টাকা আবণ্টন দিয়েছিল বিদ্যালয়খনলৈ। উত্তর গুৱাহাটী দৌলগোবিন্দ মন্দিরের এটা পুরনি আবাসী আজিও অকলশরিয়া। দৌলগোবিন্দ মন্দিরের চৌহদত থাকা গোবিন্দ নামের সরু বান্দরটি সকলের আদরণ। জাকরপুরা অকলে থাকা গোবিন্দ এটা সকলের আকর্ষণের কেন্দ্রবিন্দু। সর্দার বল্লভ ভাই পেটেলৰ জন্মদিন উপলক্ষে শোণিতপুর জেলা প্রশাসনের উদ্যোগত একতাৰ দৌৰ। বিদ্যালয় মহাবিদ্যালয়ের ছাত্র-ছাত্রী অংশগ্রহণ করেছে এই একতাৰ দৌৰত। ফ্ল্যাগ অফ করেছে জেলা উপায়ুক্ত দেবকুমার মিশ্র আর স্থানীয় বিধায়ক পৃথ্বীরাজ রাভা। রঙিয়ার প্রতিযোগিতামূলক পরীক্ষার বাবে বিশেষ প্রকল্প মুক্তি করা হয়েছে। কেন্দ্রীয় লোকসেবা আয়োগের আৰক্ষীত অবতীর্ণ হব বিচরা প্রার্থীসকলক সহায় করব। প্রজেক্ট সুপার 50 শীর্ষক প্রকল্প গ্রহণ করেছে রঙিয়া প্রশাসনে। পেঁয়াজের মূল্য বৃদ্ধিক রাজ্যজুড়ে রাইজের প্রতিক্রিয়া অব্যাহত আছে। সরকারে পেঁয়াজের মূল্য বৃদ্ধির রোধের পদক্ষেপ গ্রহণ করাত ব্যর্থ হয়েছে সরকার। জনতার মূলত মাধমার দিয়া সরকারের বিরুদ্ধে সরব হয়েছে তাই আহম যুব পরিষদ। বরপেটাত রাষ্ট্রীয় একতা দিবস পালন করেছে মঙ্গলবারে। সর্দার বল্লভ ভাই পেটেলৰ জন্মদিনের সংগতি রাখি রাষ্ট্রীয় একতা দিবস পালন করা হয়েছে। প্রশাসনের কর্মচারী বিষয়গোপীয়ার বিদ্যালয়সমূহের ছাত্র-ছাত্রীসকলে ভাগ লৈছে এই অনুষ্ঠান। পুনৰ বিভাজিত হল যোগেশ্বৰ কলিতা নেতৃত্বাধীন অবরো সুরক্ষা সমিতি। মুখ্য সম্পাদক যোগেশ্বৰ কলিতাৰ বিরুদ্ধে উত্থাপিত হয়েছে গুরুতর অভিযোগ। নবকরণীয়ার দলের সঙ্গে মিত্রতা করে 7 লাখ টাকা লওয়ার অভিযোগ। গহপুরের নিগম পশ্চিম খাড়ি রঙতিপুখুরীত চাঞ্চল্যকর হত্যাকাণ্ড। স্বামীয়ে নিশা হত্যা করলে পত্নীক হত্যা করে স্বামীর আত্মহত্যা। পত্নীর নাম পদুমী দাস, স্বামী টঙ্কেশ্বর দাস। পারিবারিক সংঘাতের বাবে ঘটিল এই ঘটনা। কোকরাঝালত সংঘটিত জঘন্য ধর্ষণ কাণ্ড গৰিহণা দিছে বড়ো নেশ্যনেল ষ্টুডেণ্টছে। ধর্ষণকারী আনোয়ার হুছেইনৰ বিরুদ্ধে সৰব কেইবাটাও সংগঠন। জনজাতি ছাত্র সন্থা, নিখিল বড়ো ছাত্র সন্থা সকলে গৰিহণা দিছে এই ঘটনাক। গোয়ালপাড়া জেলার সুন্দরপুর গাঁৱত অঘটন। জলজলি নদীত সন্ধানহীন 17 মাহর শিশু। দেউতাকৰ লগতে এই ৰিক্সা ধুবলৈ গৈছিল জলজলি নদীত। পানীত পৰি গুচি যায় শিশুটি। SDRF বাহিনীয়ে অভিযান চলাই উদ্ধাৰ কৰিছে শিশুটি। রাষ্ট্রীয় একতা দিবস উপলক্ষে গোলাঘাট জেলা প্রশাসনের উদ্যোগত বিশেষ অনুষ্ঠান। গোলাঘাটের আৰক্ষী থানাৰ পৰা উলিয়ালে সমদল। এই সমদলত অংশগ্রহণ করে গোলাঘাট আৰক্ষী আর অর্ধসামরিক বাহিনীয়ে সন্মান জানায়। কেরালার বোমা বিস্ফোরণের অন্যতম অভিযুক্ত ডমিনিক মার্টিনের ঘৰত অভিযান। তদন্তকারী দলে মার্টিনক লৈ চলাইছে অভিযান। তথ্য প্রমাণ সংগ্রহের বাবে অভিযান চলাইছে ডমিনিকর ঘৰত। যোৰহাটৰ নিমাতীঘাটৰ পৰা কিছু নিলগত বিচৰণ কৰিছে বনঘৰচীয়া ঘোঁৰাই। ব্রহ্মপুত্ৰৰ মাজত থকা কুমলীয়া চাপৰিত মুক্তমণি বিচৰণ কৰিছে বনঘৰচীয়া ঘোঁৰাই। যাক যাক ঘোঁৰা বিচৰণে আকৰ্ষিত কৰিছে সকলোকে। কুমলীয়া চাপৰিত বিচৰণ কৰা ঘোঁৰাসমূহ ক'ৰ পৰা আহিল তাৰ নিশ্চিত তথ্য নাই। ঘোঁৰাসমূহ দ্বিতীয় বিশ্বযুদ্ধৰ পিছত ব্ৰিটিছ জংঘলত এৰি থৈ গৈছিল বুলি কোৱা হৈছে। শৰাইঘাটৰ নতুন দলঙত অঘটন। প্ৰেমত বিফল হৈ দলঙৰ ওপৰৰ পৰা জঁপিয়ালে এজন যুৱকে। প্ৰত্যক্ষদৰ্শীয়ে বাৰম্বাৰ বুজনি দিছিল যদিও দলঙৰ পৰা জঁপিয়াইছে যুৱকজনে। দলঙৰ পৰা জঁপিওৱা যুৱকজনৰ নাম হাফিজুৰ ৰহমান বুলি জানিব পৰা গৈছে। পুনৰ ব্ৰহ্মপুত্ৰৰ পাৰত অচিনাক্ত মৃতদেহ উদ্ধাৰ হৈছে। পাণ্ডুৰ সদিলাপুৰত ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ। ঘটনাস্থলীত উপস্থিত নদী আৰক্ষী আৰু জালুকবাৰী আৰক্ষী। বিশিষ্ট ভাষাবিদ ডক্টৰ টাবুৰাম টাইটৰ আবক্ষ মূৰ্তি উন্মোচন। ধেমাজিত 39সংখ্যক মিচিং ভাষা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। গুণাখুটিৰ মিৰিজীয়ৰী মহাবিদ্যালয় প্ৰাংগণত দুদিনীয়া কাৰ্যসূচীৰে বিশেষ অনুষ্ঠান। হাজোৰ দামপুৰত নিশা সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। এটা ইটাভাটাৰ পৰা ডকাইতৰ দলে লুটি নিছে 10 লাখ টকা। ইটাভাটাটোৰ চৌহদত থকা কাৰ্যালয়ৰ খিৰিকীৰ গ্ৰিল কাটি প্ৰৱেশ কৰিছিল ডকাইতৰ দলটো। আৰক্ষী দুটাই ডকাইতৰ গ্ৰেপ্তাৰ কৰিছে এই সম্পৰ্কত। বহিৰ ৰাজ্যৰ লোক অসমৰ পৰা প্ৰাৰ্থী হ'লে মানি ল'ব নোৱাৰি। বহিৰ ৰাজ্যৰ লোকক অসমীয়া বুলি স্বীকৃতি দিবলৈ অসুবিধা হয়। এই মন্তব্য নলবাৰীৰ ৰাইজৰ দলৰ সভাপতি জ্ঞানেন চক্ৰৱৰ্তী, আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰী সন্দৰ্ভত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছে। মহকুমাধিপতি দীপন বৰ্মনৰ সম্পৰ্কত গহপুৰত প্ৰতিক্ৰিয়া অসম আৰক্ষীক লৈ বিৰূপ মন্তব্য কৰিছিল এখন সভাত এগৰাকী দায়িত্বশীল বিষয়া হৈ এনে মন্তব্য নিন্দাজনক আখ্যা দিছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশ্বনাথ জিলা অনুসূচিত জাতি সত্ৰ সন্থাই বিশ্ব ফুটবলৰ তাৰকা খেলুৱৈ লিঅনেল মেছি লৈ বেলন ডি অৰ বঁটা অষ্টমবাৰৰ বাবে পুৰুষৰ বেলন ডি অৰ বঁটা লাভ কৰিছে মেছিয়ে পেৰিছত অনুষ্ঠিত হোৱা এক অনুষ্ঠানত ৰনাল্ডৰ হাতৰ পৰা গ্ৰহণ কৰিছে বঁটা महिला बेलन डी और 2023 ऑफिशियल रैंकिंग में आईताना बनमाते सोमवार पेरिस महिला शाखा बता प्रदान अमेरिकार शिकागोत पापनर संगीत मायाजाल बेंगली एसोसिएशन ऑफ ग्रेटर शिकागोर उद्योग अनुष्ठित अनुष्ठान गीत परिवेशन कर पापने 29 अक्टोबर अनुष्ठित अनुष्ठान अन्य रूप देखा गल पापनक दुर्गा पूजा उपलक्षे शिकागोत आयोजन विशेष अनुष्ठान इटर पिछत किछु जनप्रिय गीतरे महाचन्न कर रखे अंगराग पापन महतोय हिंदी बेंगलीर उपरि बिहु गीतरे रहाल कर तोले अनुष्ठान मजिया सरकारी अनुष्ठान विरोधी अंशग्रहणक लै अब्याहत आछे प्रतिक्रिया मंत्री पीयूष हाजरिकाय लिखा पत्र उत्तर दिले विधायक कमलेश देव प्रायश्चय राजनैतिक गोंध ओलोवार बारे अमृत कलह अनुष्ठान तोतोर सिद्धांत লৈছে বুলি কয় गाजात भयंकर विद्युतर संकटे देखा दिছে सोहादा आल আকসা হাসপাতালত ইন্ধন শেষ হোৱাৰ ফলত আন্ধাৰত ডুব গৈছে ইফালে হামাছে একাংশ চিকিৎসালয়ৰ ঢাল হিচাপে ব্যৱহাৰ কৰা বুলি অভিযোগ উত্থাপিত হৈছে ইফালে ইজৰাইলৰ হামাছৰ এই যুদ্ধ এতিয়া অব্যাহত আছে আৰু এই ঘটনাক ইজৰাইলে কেতিয়াও ৰৈ নাথাকে বুলি মন্তব্য কৰিছে আনফালে গাজাৰ ইজৰাইলে স্থল অভিযান তীব্ৰতৰ কৰি তুলিছে মঙলবাৰে পুৱা গাজাৰ উত্তৰ আৰু দক্ষিণ অঞ্চলত ভয়ংকৰ আক্ৰমণ হৈছে হামাছৰ ইজৰাইল বাহিনীৰ ওপৰত আক্ৰমণ কৰিছে হামাছে মেচিন গান আৰু টেংক বিৰোধী ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছে হামাছে ইজৰাইলী টেংক আৰু পদাতিক বাহিনীৰ আক্ৰমণৰ মাজতে হামাছৰ প্ৰত্যাক্ৰমণ দেখা গৈছে 9700জন লোক নিহত হৈছে আৰু হামাছে বন্দী কৰি ৰখা ইজৰাইলী সেনা উদ্ধাৰ হৈছে পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গৈছে তেওঁলোকক উদ্ধাৰ কৰা হৈছে হামাছে পণবন্দী কৰি ৰখা লোকসকলক মুক্তিৰ বিনিময়ত যুদ্ধবিৰতিৰ আহ্বান জনাইছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে হামাছৰ যুদ্ধবিৰতিৰ আহ্বানক নস্যাৎ কৰিছে বিপৰীতে হামাছক আত্মসমৰ্পণ কৰিবলৈ ধমকি দিছে যোৱা 7 অক্টোবৰৰ পৰা এতিয়ালৈকে হামাছৰ কবলত বন্দী হৈছে 240জন হামাছৰ 4জন পণবন্দীক মুকলি কৰি দিয়াৰ বিপৰীতে আগবঢ়াইছে চৰ্ত হামাছে বন্দী কৰি ৰখা হাজাৰ হাজাৰ পেলেষ্টাইনিক মুক্তি দিলেহে সম্ভৱ হ'ব মুক্তি ইজৰাইলৰ হাতত বন্দী হৈ থকা হামাছৰ বহু লোকক মুক্তিৰ ক্ষেত্ৰত চিন্তা কৰা নাই ইজৰাইলে ইজৰাইল হামাছ যুদ্ধই 25 দিন অতিক্ৰম কৰিলে মঙলবাৰে এতিয়াও ক্ষান্ত হোৱা নাই ইজৰাইল ডিফেন্স ফ'ৰ্চ স্থল অভিযান তীব্ৰতৰ কৰি তুলিছে ইজৰাইলৰ পদাতিক বাহিনীয়ে হামাছে নিৰ্মাণ কৰা গাজাৰ বহু সুৰংগ ধৰা পেলাইছে ইজৰাইলে মঙলবাৰে গাজাৰ তলত থকা ইছলামিক ঘাটিটো সন্ত্ৰাসবাদীৰ সুৰংগত হামাছে নিৰ্মাণ কৰা গাজাৰ বহু সুৰংগ ধৰা পেলাইছে ইজৰাইলে মঙলবাৰে গাজাৰ তলত থকা ইছলামিক সন্ত্ৰাসবাদীৰ সুৰংগত আক্ৰমণ কৰিছে পদাতিক বাহিনীয়ে ইজৰাইলৰ পদাতিক বাহিনীৰ আক্ৰমণত নিহত শতাধিক হামাছ সন্ত্ৰাসবাদী 7 অক্টোবৰৰ আক্ৰমণৰ নিৰ্দেশনা দিয়া হামাছৰ কমাণ্ডাৰ নিহত হৈছে হামাছৰ বেইট লোহিয়া বেটেলিয়নৰ কমাণ্ডাৰক হত্যা কৰিছে ইজৰাইলে IDFৰ যুঁজাৰু বিমানে আক্ৰমণ চলাই হত্যা কৰিছে কমাণ্ডাৰক 7 অক্টোবৰত কিবুটজ এৰেজ আৰু মুছাব নেটিভ হাছাৰাত সোমাইছিল হামাছ ইজৰাইলী সীমান্তত প্ৰৱেশ কৰা হামাছক নিৰ্দেশনা দিছিল কমাণ্ডাৰ আবু আজিলাই গাজাৰ ইজৰাইল আক্ৰমণত প্ৰতিদিনে 420জনকৈ অধিক লোকৰ মৃত্যু হৈছে সোমবাৰে নিশা ইজৰাইলে গাজা ষ্ট্ৰীপৰ ভিতৰত ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিছিল দক্ষিণৰ ৰাফা আৰু মধ্য গাজা ষ্ট্ৰীপৰ পৰা অল জাৱাইদা অঞ্চলৰ ভয়ংকৰ আক্ৰমণৰ ইজৰাইল ইফালে মঙলবাৰে পুৱা লেবাননতো ভয়ংকৰ বিমান আক্ৰমণ কৰিছে ইজৰাইলে লেবাননৰ হিজবুল্লাহ সন্ত্ৰাসবাদৰ ঘাটি ধ্বংস কৰিছে ইজৰাইলৰ বায়ুসেনা বাহিনীয়ে ইজৰাইলৰ উত্তৰ দিশৰ আল কুদছত আক্ৰমণ কৰিছে ইজৰাইলে হাস্পতালত ইজৰাইলে কৰা আক্ৰমণক গৰিহণা দিছে বিশ্ব সম্প্ৰদায়ে হামাছক ধ্বংস কৰিবলৈ গৈ ইজৰাইলে বিধ্বংসী ৰূপ লোৱাৰ অভিযোগ সোমবাৰে ইজৰাইলে হামাছৰ সুৰংগত আঘাত হানিবলৈ সক্ষম হৈছিল মঙলবাৰেও হামাছৰ সুৰংগৰ ভিতৰত প্ৰৱেশ কৰিছিল ইজৰাইলৰ পদাতিক বাহিনীয়ে ইজৰাইলৰ ভিতৰ ভাগলৈকে আছে হামাছে নিৰ্মাণ কৰা সুৰংগ সমগ্ৰ গাজা ষ্ট্ৰীপত হামাছৰ 15শৰো অধিক সুৰংগৰ অৱস্থিতি ধৰা পৰিছে এই সুৰংগ পথসমূহৰে সৰবৰাহ কৰে অস্ত্ৰ শস্ত্ৰ হামাছে সুৰংগতে প্ৰস্তুত কৰি আছে অস্ত্ৰ শস্ত্ৰ ইফালে সোমবাৰে হামাছৰ ২০জন সন্ত্ৰাসবাদী লুকাই থকা এটা অট্টালিকা ধ্বংস কৰা হৈছে। ইছৰাইলৰ মোছাদৰ তথ্যৰ ভিত্তিত বিমান আক্ৰমণ চলাই ধ্বংস কৰা হৈছে অট্টালিকাটো। স্থলপথেদি যোৱা ইছৰাইলৰ সেনাক আক্ৰমণৰ চেষ্টা চলোৱা কেইবাটাও হামাছৰ সদস্যক হত্যা কৰিছে ইছৰাইলী সেনাই। চাকৰি এৰি বিজেপি প্ৰাৰ্থী হ'ব নেকি IPS আনন্দ মিশ্ৰ? ইয়াকে লৈ এতিয়া চলিছে ব্যাপক চৰ্চা। বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰে IPS আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰীয়ে। ৰাজনৈতিক মহলত আৰম্ভ হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া। ত্ৰিপুৰাত প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ ৪০ সংখ্যক মৃত্যুবাৰ্ষিকী পালন কৰা হৈছে। পাইকাবাৰী ব্লক কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে বিশেষ অনুষ্ঠানৰ। এই উপলক্ষে কংগ্ৰেছ কৰ্মীসকলে কুমাৰঘাট মহকুমা চিকিৎসালয়ত ৰোগীসকলৰ মাজত ফল মূল বিতৰণ কৰে। অসমৰ শ্ৰেষ্ঠ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও ৰাংচাপাৰাত মন্ত্ৰী অশোক সিংহল। গোৱালপাৰাৰ অভিভাৱক মন্ত্ৰী অশোক সিংহলে পৰিদৰ্শন কৰিলে ৰাংচাপাৰা গাঁও, পৰিদৰ্শন কৰি জলসিঞ্চন বিভাগৰ পানী যোগান আঁচনি। হঠাৎ বৃদ্ধি পাব ধৰিছে পিঁয়াজৰ মূল্য। চেঞ্চুৰীৰ দিশে পিঁয়াজৰ মূল্য প্ৰতিদিনে ৫ টকাৰ পৰা ৬ টকা বৃদ্ধি পাইছে মূল্য। বৰ্তমান শোণিতপুৰৰ ৰঙাপাৰাত পিঁয়াজৰ মূল্য হৈছে ৭০ৰ পৰা ৮০ টকা। এতিয়া গ্ৰাহকৰ অপেক্ষাত ৰৈ থাকিবলগীয়া হৈছে ব্যৱসায়ী। মহানগৰীৰ পাৰ্শ্বৱৰ্তী ৰাণী অঞ্চলত হাতী মানুহৰ সংঘাত। সোমবাৰে নিশা ধাননি পথাৰত প্ৰৱেশ কৰি প্ৰতিৰং কৰিলে হাতীৰ জাকে। বন বিভাগলৈ নৰৈ ৰাইজে নিজেই হাতী খেদিবলৈ ওলাই আহিল। নিশা হ'লেই বনৰীয়া হাতীৰ জাকে তাণ্ডৱৰ সৃষ্টি কৰে অঞ্চলটোত। নলবাৰী অসামৰিক চিকিৎসালয়ত ২৪ ঘণ্টীয়া অনশন বন্ধ। শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ মৰ্যাদা অক্ষুণ্ণ ৰখাৰ দাবী। দীৰ্ঘদিন ধৰি ইয়াকে লৈ প্ৰতিবাদ কৰি আহিছিল একাংশ লোকে। বিগত ৭ মাহে নলবাৰীত অব্যাহত আছিল প্ৰতিবাদ। শিলচৰৰ এটা কৰুণ দুৰ্ঘটনাই শোকৰ ছাঁ পেলাইছে জিলাখনত। শিলচৰ আইজল ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ভয়ংকৰ দুৰ্ঘটনা। উত্তৰ কৃষ্ণপুৰত LPG গেছ ট্ৰাক আৰু অটোৰ মাজত সংঘৰ্ষ। অটোত গৈ থকা পিতা পুত্ৰৰ ক্ষিততে মৃত্যু হৈছে দুৰ্ঘটনা। গহপুৰৰ কলাবাৰী নেপালী চেণ্টাৰত অগ্নিকাণ্ডৰ ঘটনা। ধন বাহাদুৰ কাৰ্কি নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে এইটো অগ্নিকাণ্ড। অগ্নিকাণ্ডত জাহ গৈছে এটা গুটি ধানৰ ভঁৰালৰ লগতে এটা পাকঘৰ। পাকঘৰৰ চৌকাৰ পৰা অগ্নিকাণ্ড সংঘটিত হৈছে। তেজপুৰৰ কলিবাৰী নিম্ন বুনিয়াদী বিদ্যালয়ত অপ্ৰীতিকৰ ঘটনা। বিদ্যালয় চলি থকাৰ মাজতে কাজিয়াত লিপ্ত হৈছে 2 শিক্ষয়িত্ৰী। প্ৰধান শিক্ষয়িত্ৰী মামণি বৰুৱা আৰু সহকাৰী শিক্ষয়িত্ৰী আকাশী দাসৰ কাজিয়া। উপস্থিতি দিয়াক লৈ দুয়োৰে মাজত কাজিয়া লাগিছে। এপলৰ ফোনৰ জৰিয়তে চোৰাংচোৱাগিৰি কৰাৰ বিষয়ে প্ৰতিক্ৰিয়া ৰাহুল গান্ধীৰ। একাধিক বিৰোধী নেতাই আনিছিল তেওঁলোকৰ এপল মোবাইল হেকিং কৰাৰ অভিযোগ। বিৰোধী নেতাৰ মোবাইল হেকিং কৰাক লৈ দেশৰ ৰাজনীতিত পুনৰ তোলপাল লাগিছে। এফালে এপল মোবাইলৰ এই বিতৰ্কক লৈ স্পষ্টীকৰণ দিছে এপলে। এপলৰ মোবাইল হেকিং কৰিব নোৱাৰে বুলি স্পষ্টীকৰণ আগবঢ়াইছে এপল কৰ্তৃপক্ষই। হেকিং কৰিব পৰাকৈ এপল মোবাইলত সুৰঙা নাই বুলি জনাইছে এপল কৰ্তৃপক্ষই। এই সম্পৰ্কত জাৰি কৰিছে সতৰ্কতা বাণী। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক লৈ এতিয়া বিপদত পৰিছে যোৰহাটবাসী। ঘাইপথৰ নিৰ্মাণ পুনৰ আৰম্ভ কৰাত শেষ সীমা অতিক্ৰম কৰিছে। আজিলৈকে সম্পূৰ্ণ নহ'ল ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাম। বিগত ১০ অক্টোবৰতে আছিল শেষ সময়সীমা। নগাঁৱৰ পানীখাইটিত কণমানি 2 সন্তানৰ সন্মুখত পত্নীক হত্যা কৰা হ'ল। হত্যাকাৰী স্বামীয়ে পত্নীক হত্যা কৰি দিলে আত্মহত্যাৰ দোষ। নাজমিন চুলতানা নামৰ মহিলাগৰাকীক ২৮ অক্টোবৰৰ নিশা হত্যা কৰিছিল স্বামীয়ে। নাজমিনৰ স্বামী জাকিৰ আলমক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। তেজপুৰত প্ৰশাসনৰ উচ্ছেদক লৈ প্ৰতিক্ৰিয়া। মঙলবাৰে তেজপুৰৰ পৰুৱাত চলিল উচ্ছেদ অভিযান। চৰকাৰী মাটিত বসবাস কৰা ৬৬টা পৰিয়ালক প্ৰশাসনে ইতিমধ্যে বাৰম্বাৰ জাননী দি আঁতৰি যাবলৈ নিৰ্দেশ দিছিল। আঁতৰি নোযোৱা ১১টা পৰিয়ালক উচ্ছেদ কৰা হ'ল। গোৱালপাৰাত ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰিছে প্ৰশাসনে। এই উপলক্ষে গোৱালপাৰা আৰক্ষী প্ৰশাসনে শাৰীৰিক কুচকাৱাজ প্ৰদৰ্শন কৰিছে। গোৱালপাৰা জিলা আয়ুক্ত কাৰ্যালয়ৰ পৰা আৰম্ভ হোৱা এই পেৰেড শেষ হৈছে জিলা কাৰ্যালয়ত। ডিফুত ৰাষ্ট্ৰীয় একতা দিৱস উদযাপন কৰিছে প্ৰশাসনে। কাৰ্বি আংলং জিলা আৰক্ষীৰ উদ্যোগত ৰাষ্ট্ৰীয় একতা দিৱস উদযাপন কৰা হৈছে। ৰাষ্ট্ৰীয় একতা দিৱস উপলক্ষে ডিফুত উলিওৱা হৈছে আৰক্ষীৰ মাৰ্চ পাষ্ট। ভঙাজুপুৰীত ৰ'দ বৰষুণৰ মাজতে জীৱন সংগ্ৰাম কামপুৰৰ এটা পৰিয়ালৰ। মুগাচিঙীয়া গাঁৱৰ ৰঞ্জিত লস্কৰৰ পৰিয়ালটোৱে নাপালে কোনো চৰকাৰী সা সুবিধা। দৰিদ্ৰ পৰিয়ালটোৰ চকুত নপৰিল পঞ্চায়ত প্ৰতিনিধি কাৰো চকু। পৰিয়ালটোক এটা বাসগৃহ, চৰকাৰী আৱাসগৃহ দিবলৈ অনুৰোধ জনাইছে ৰাইজে। মানসত ভূত বাংলাত পৰিণত হৈছে পৰ্যটন বিভাগৰ অতিথিশালা। হাবি জংঘলৰে আৱৰি ধৰিছে পৰ্যটন বিভাগৰ অতিথিশালাটো। বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী বেঞ্চত থকা বাঁহবাৰী লজটো জৰাজীৰ্ণ হৈছে। ১৯৯০ চনতে নিৰ্মাণ কৰিছিল এই লজটো, এতিয়া বন্ধ হৈ আছে। অটল গ্ৰেজুৱেশ্যন ব্ল'ড পথ পৰিবহণ ৰাষ্ট্ৰীয় ঘাইপথ বিভাগৰ পৰ্যালোচনা বৈঠক। উত্তৰ পূব আৰু ছিকিমৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন প্ৰকল্পৰ ওপৰত বৈঠকত পৰ্যালোচনা কৰা হৈছে। উপস্থিত আছে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী আৰু মুখ্যমন্ত্ৰী। ৬ জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত শিৱসাগৰত টাইপাৰ সংবাদ মেল। অসমৰ ৬ জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদানৰ দাবী। আহকে প্রত্যয় সল সাতুরিরে প্রতারণা করার অভিযোগ তাই আহম যুব পরিষদর অতি শীঘ্রেই জনজাতির মর্যাদা প্রদানের দাবি সরকার। তিনি তালাকর জড়িয়তে ইসলামিক বিবাহ বিচ্ছেদ সম্পূর্ণ করেছে নিষিদ্ধ হয়েছে। তারপিছতে নগাঁওত তিনি তালাকর জড়িয়তে বিবাহ বিচ্ছেদ দিছে এজন লোকে। আফজল ইসলাম নামের লোকজনে পত্নীক তিনি তালাকর জড়িয়তে বিবাহ বিচ্ছেদ দিয়াক লৈ প্রতিক্রিয়া। তিনি তালাক বন্ধ হওয়ার পিছতো আইন বিরুদ্ধ বিবাহ বিচ্ছেদ। নগাঁও শহরের মোল্লাপট্টির আফজল ইসলামে দিলে তিনি তালাক, পত্নীক পত্রযোগে তিনি তালাক দিলে আফজল ইসলামে। 4 বছর পূর্বে বিবাহ পাশত আবদ্ধ হয়েছিল নগাঁওর নামপাড়ার এগৰাকী যুৱতী। গহপুর নুমলীগড়ক সংযোগ করে নির্মাণ হব ব্রহ্মপুত্র সুরঙ্গ পথ। 2 বার্জালক দিয়া হয়েছে ব্রহ্মপুত্র সুরঙ্গ নির্মাণের কাম। প্রায় 12,000 কোটি টাকা ব্যয়ের নির্মাণ হব সুরঙ্গ পথ। গুয়াহাটিত কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকারির ঘোষণা। আরক্ষীক এটিটিউড দেখুৱাই বিপদত পৰিল ৰঙিয়াৰ SDO দীপন বৰ্মন। ACS দীপন বৰ্মনৰ বিৰুদ্ধে থকা পুৰণা গোচৰৰ তদন্তও আৰম্ভ হৈছে। প্রত্যাহাৰ কৰা হৈছে SDO দীপন বৰ্মনৰ দেহৰক্ষীক। আৰক্ষীক লৈ বিৰূপ মন্তব্য কৰিছিল দীপন বৰ্মনে। মঙ্গলদৈ শহরের মাজমজিয়াত চাঞ্চল্যকর দিন ডকাইতি। আরক্ষীর চকুর সম্মুখতে চোকা অস্ত্র দেখুৱাই মহিলার পৰা দুর্বৃত্তই লুটি নিলে সোণৰ অলংকাৰ। মঙ্গলদৈ থানার 500 মিটার নিলগতে দিন ডকাইতি। সেঞ্চুরি মরার দিকে প্রতি কেজি পিঁয়াজের মূল্য। এসপ্তাহের ভিতর দ্বিগুণ বৃদ্ধি পাইছে পিঁয়াজের দাম। পিঁয়াজের আকাশলঙ্গী মূল্য বৃদ্ধির সময়তে রাজ্য পিঁয়াজের সলনি 5 ফোৰণ খোৱাৰ পরামর্শ বিধায়ক প্ৰশান্ত ফুকনৰ। 2 বার্জালক দিয়া হয়েছে ব্রহ্মপুত্র সুরঙ্গ নির্মাণের কাম। গহপুর নুমলীগড় সংযোগী করে এই ব্রহ্মপুত্র সুরঙ্গ পথ নির্মাণ করব 2 বার্জালে। প্রকল্পটোর আনুমানিক ব্যয় হব 12,000 কোটি টাকা। 2 বার্জালক সুরঙ্গ নির্মাণের দায়িত্ব দিয়ার কথা ঘোষণা মন্ত্রী নীতিন গাডকারি। পঞ্চমুখত দিলেন প্রাক্তন মন্ত্রী শরৎ বরকটকীর নশ্বর দেহ। সোনাৰীৰ টাউকাক নৈৰ সমীপত ৰাজ্যিক মর্যাদারে সম্পন্ন হল শরৎ বরকটকীর শেষকৃত্য। বরকটকীর অন্ত্যেষ্টিক্রিয়াত উপস্থিত থাকে প্রদেশ কংগ্রেসের সভাপতি ভূপেন্দ্র। ভারতীয় সেনার চাকরি এড়ি আলফা স্বাধীনত যোগ দিলে এজন সেনা জোৱানে। আসাম ৰেজিমেণ্টৰ চাকৰি এড়ি আলফা স্বাধীনত যোগ দিছে পৱন নেওগ নামৰ এজনে। আলফা স্বাধীনৰে প্ৰেৰণ কৰিছে জোৱানজনৰ এক ভিডিঅ'। পৱন নেওগৰ ঘৰ নাৰায়ণপুৰত বুলি জানিব পৰা গৈছে। যি সময়ত পিঁয়াজৰ মূল্য 80 টকা হৈছেগৈ, সেই সময়ত গুৱাহাটীত প্ৰতি কেজি পিঁয়াজ 25 টকা দৰত বিক্ৰী কৰিছে মঙলবাৰে। খাদ্য আৰু অসামৰিক যোগান বিভাগৰ উদ্যোগত নাফেড নামৰ সংস্থাটোৱে বিক্ৰী কৰিছে পিঁয়াজ। 25 টকীয়া পিঁয়াজ কিনিবলৈ ভিৰ কৰিছে বহুতে। খাদ্য আৰু অসামৰিক যোগান বিভাগৰ বিশেষ উদ্যোগ মালিগাঁও, গণেশগুৰি আৰু লাল গণেশত বিক্ৰী কৰিছে 25 টকীয়া পিঁয়াজ। অনাগত দিনসমূহতো 25 টকীয়া মূল্যৰ এই পিঁয়াজ ভ্ৰাম্যমান দোকানৰ পৰা কিনিব পাৰিব। খাদ্য আৰু অসামৰিক যোগান বিভাগে গ্ৰহণ কৰিছে এই ব্যৱস্থা। বন্ধ নহয় সোৱণশিৰি নদী বান্ধৰ নিৰ্মাণ কাৰ্য। ধেমাজিত এই কথা প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। নৈপৰীয়াৰ ৰাইজৰ ক্ষতি নোহোৱাকৈ ব্যৱস্থা ল'ব চৰকাৰে। কমিব নোৱাৰিব সোৱণশিৰি নদীৰ জলস্তৰ। আৰু ইয়াৰ সৈতে সামৰিছোঁ দ্ৰুত সংবাদ। কিছু সময়ৰ পাছতে চাওক নিউজ 18 সংবাদ।